এবার ব্যাপক মাটি কেলেঙ্কারির অভিযোগ উত্থাপন হয়েছে কার্বি আংলং অটোনমাস কাউন্সিলের বিরুদ্ধে। আর এই অভিযোগ উত্থাপন করেছে কার্বি আংলংর নাগরিক সুরক্ষা মঞ্চয়। হাইওয়ে নির্মাণের নামত সংঘটিত হয়েছে এই বৃহৎ কেলেঙ্কারি, এই সন্দর্ভত কথা পাতবলে আজি আমার সঙ্গে আছে নাগরিক সুরক্ষা মঞ্চর মহাজন ক্রো। আমি জানিবলৈ বিচাৰিম যে কার্বি আংলং কি ধরনের এই কেলেঙ্কারি সংঘটিত হয়েছে। মহাজন ক্রো কি কব? আমার কার্বি আংলংর যেটু হই ন্যাশনাল হাইওয়ে 29 যেটু হই গৈছে, সেই রাস্তাটোর বিত্তীয় বহুত খেলিমেলি হয়েছে। ইয়ার মাজত আমি আজি আপনার আগত আমি কিছুমান তথ্য সহকারে আপনার কব বিচাৰিছো যে চাওক, আমি যোৱা কেইদিন আগৰপৰা আমি অভিযোগটো লৈ আনিছোঁ কার্বি আংলংত মণ্ডল এছ কে সকলে এই ভূমি অধিগ্রহণৰ সময়ত দুখীয়া ৰাইজৰ ভূমি তেখেতবিলাকে নিজৰ দখলত লৈ আনিছে, সেইটোত অভিযোগ আমি দি আহিছোঁ। তথাপি আজিলৈকেও এইখিনিত কোনো বিশেষ ব্যৱস্থা কৰা নাই। আৰু আমি নামো কৈ আছোঁ, তৰুণ ৰংপি মণ্ডল, এলবাৰ্টেৰণ মণ্ডল, ৰামজিৰ টেৰাং মণ্ডল, বিনং ইন্টি মণ্ডল আৰু হেমাৰিত আৰু এছ কে, তেখেতবিলাকৰ নিচিনা আৰু বহুতো আছে তাত বিষয়াসকলে। তেখেতসকলে দুখীয়া ৰাইজৰ ভূমিটো নিজৰ নামত দখল কৰি এই অধিগ্ৰহণৰ ধনবোৰ তেখেতসকলেহে লৈছে, আৰু নিজৰ নাম আৰু সকলো পৰিয়ালবিলাকৰ নাম তাত আছে। সেইখিনিত দুই পেকেজ টু বুলি আছে, পেকেজ টুৰ পৰা ছেভেনলৈকে আমাৰ পাৰখোৱাটো লাহৰি জান সেইখিনিলৈকে কাৰ্বি আংলঙৰ মাজত পৰিছে, যিটো নেশ্যনেল হাইৱে 29 সেইখিনিত। সেইকাৰণে এই পেকেজ টুৰ পৰা আৰম্ভ কৰি ছেভেনলৈকে 7 নম্বৰলৈকে সকলোবোৰ জেগাতে বিভিন্ন নামৰ মণ্ডলসকলে তাত অধিগ্ৰহণৰ আগে আগে নিজৰ নামত দখল লৈ আনিলে ভূমিটো, সেইখিনিত গোটেইটো 2-7লৈকে। তে সেইখিনিত আৰু আজি আমি আপোনালোকৰ এই ক্ৰছ কাৰেণ্টৰ জৰিয়তে দি আমি কাৰ্বি আংলং ৰাইজক তথা অসমৰ ৰাইজক জনাব বিচাৰিছোঁ তাত খেলিমেলি আৰু কি আছে। যে নেশ্যনেল হাইৱে 29ত যিটো কাৰ্বি আংলঙত কাৰ্বি আংলং হৈ গৈছে, সেইখিনিত কাৰ্বি আংলং অট'নমাছ কাউন্সিলে 2020 চনত 23 মাৰ্চত তাত এটা অৰ্ডাৰ ওলাইছিলে যে যিটো ৰাস্তা বৰ্তমান নেশ্যনেল হাইৱে আছে তাৰ মিডিলৰ পৰা 2টা ছাইড 50 ফুটলৈকে ৰিজাৰ্ভেশ্যন বুলি তেখেতসকলে অৰ্ডাৰ ওলাইছে কাৰ্বি আংলং অট'নমাছ কাউন্সিলৰ পৰা। তে সেইখিনিতে আমি ক'ব বিচাৰিছোঁ আমাৰ প্ৰশ্ন কাৰ্বি আংলং অট'নমাছ কাউন্সিল আৰু আমাৰ টেনজিং ৰংপি ইনচাৰ্জ ৰিভিনিউ আৰু লগতে আপোনাৰ কালা কম্পিটেণ্ট অথৰিটি ফৰ লেণ্ড একুৱেশ্যন, তেখেতবিলাকৰ আমাৰ প্ৰশ্ন ৰাইজৰ হৈ যে আপোনালোকে যে এই ভূমিটো ৰিজাৰ্ভেশ্যনত লৈছে, সংৰক্ষণ কৰিছে, কিহৰ কাৰণে লৈছে? কাৰণ আপোনালোকৰ যিটো অৰ্ডাৰ আছে 2020 চনত ওলোৱা অৰ্ডাৰ, তাত নথিৰ মতে তাত কোনো স্পেচিফিক তাত লিখা নাই যে টেক্সৰ কাৰণে, অমুকৰ কাৰণে, তমুকৰ কাৰণে, একো তাত লিখা, তাত পাৰ্টিকুলাৰলি লিখা নাই। গতিকে সেইখিনিত আমাৰে প্ৰশ্ন যে আপোনালোকে সেইটো কিহৰ কাৰণে কৰিছে? আৰু যিহেতু ইমান বছৰ ধৰি তাত ৰাইজে এই ভূমিবিলাকৰ কাৰণে পাত্তাৰ কাৰণে ৰাজক দিয়া আছে, তাত ৰেভিনিউ দিয়া হৈছে, গতিকে ৰেভিনিউ থকা যিটো দিয়া থকা মাটিবোৰ ভূমিবোৰ আপোনালোকে ৰিজাৰ্ভেশ্যন যে কৰিছে কিহৰ কাৰণে কৰিছে, সেইটো আমাৰ প্ৰশ্ন, সেইটো থাকিল। আৰু এইখিনিতে আমি উল্লেখ কৰিব লাগিব যে আমাৰ সন্দেহ আৰু বেছি কেনেকৈ হৈ গ'ল। আমি মই অলপতে কৈছোঁ মণ্ডল এছ কে পৰা আদি কৰি বহুতে নিজৰ দখলত লৈ আনি, নিজৰ নামত লৈ আনি দুখীয়া ৰাইজৰ ভূমিটো নিজৰ কৰি লৈছে। গতিকে সেইখিনিত আকৌ কিবা ষড়যন্ত্ৰ আছে নেকি কাউন্সিলৰ, যে নিজৰ দখলত বা নিজৰ কিবা এটা কৰিবৰ কাৰণে কিবা ষড়যন্ত্ৰ আছে নেকি বুলি আমাৰ সন্দেহ থাকিল। গতিকে সেইটো হ'ল, তে আমাৰ সেইটোত উত্তৰ আমাক লাগে। মানে হাইৱে য'ত নিৰ্মাণ কৰি থকা হৈছে, হাইৱেৰ সোঁফালে আৰু বাওঁফালে কাৰ্বি আংলং অট'নমাছ কাউন্সিলে মাটি ৰিজাৰ্ভ কৰিছে। মাটি ৰিজাৰ্ভ কৰাৰ ফলত তাত যিসকল মানুহ উচ্ছেদ হৈছে, সেইসকল মানুহে হাইৱেৰ অথৰিটিৰ পৰা ক্ষতিপূৰণ পাব লাগিছিলে, কিন্তু তেওঁলোকে এতিয়া ক্ষতিপূৰণ নাপায়, সেই পইচাটো পাব কাৰ্বি আংলং অট'নমাছ কাউন্সিলে, নহয় জানো? তাৰমানে সেইটোৱে মই কৈছোঁ যে এইবোৰ ধনটো কাৰ হাতত, কাৰ একাউণ্টত যাব তাত কোনো লিখা নাই, খালি অকলে লিখিছে যে কাৰ্বি আংলং অট'নমাছ কাউন্সিলৰ পৰা ৰিজাৰ্ভ কৰা হৈছে। তেনেহ'লে নিশ্চয় এইটো কাৰ্বি আংলং অট'নমাছ কাউন্সিলে এই ধনবোৰ তেখেতবিলাকে ল'ব বুলি আমি ভাবিছোঁ আৰু, গতিকে সেইটো থাকিল। এই ক্ষেত্ৰত কাৰ্বি আংলং অট'নমাছ কাউন্সিলৰ যিজন তুলিৰাম ৰংহাং, তেখেতৰ ভূমিকা কি?
চাওক আমাৰ যিটো ছিক্স শিডিউল এৰিয়া কাৰ্বি আংলং অট'নমাছ কাউঞ্চিল বুলি ক'লে সৰ্বাসৰ্বাস হয় কাউঞ্চিলে, গতিকে তেখেতে এজন চিফ হয় তাত কাৰ্বি আংলঙৰ, গতিকে চিফ মুখ্য এজন কাৰ্যবাহী সদস্য তথা হেড হিচাপে তেখেতৰ এটা দায়িত্ব আছে যে নিজৰ অঞ্চল যদি কিবা খেলি মেলি থাকে তাত তেখেতো এই চোৱা চিতা কৰা দায়িত্ব তেখেতৰো আছে, আৰু সেইকাৰণে আমি কওঁ যে তেখেতে এই বিষয়টো চাব লাগে। ইয়াৰ পাছত আপোনালোকৰ পৰৱৰ্তী পদক্ষেপ কি হ'ব? আমাৰ পৰৱৰ্তী পদক্ষেপ হৈছে আমি যেতিয়ালৈকে ৰাইজৰ যিটো বিচাৰ, যিটো ৰাইজে বিচাৰিছে বা ৰাইজৰ প্ৰতি যিটো অন্যায় কৰিছে এই জাষ্টিফাইড এই বিচাৰ নোপোৱালৈকে আমাৰ কাৰ্যসূচীবোৰ অব্যাহত থাকিব। হয়, এয়া আছিলে নাগৰিক সুৰক্ষা মঞ্চৰ মহাজন ক্ৰ, তেখেত আহিছে কাৰ্বি আংলঙৰ পৰা আৰু কাৰ্বি আংলং অট'নমাছ কাউঞ্চিলৰ বিৰুদ্ধে ব্যাপক মাটি কেলেংকাৰীৰ অভিযোগ উত্থাপন কৰিছে। হাইৱে নিৰ্মাণৰ নামত সংঘটিত হৈছে এই মাটি কেলেংকাৰী, য'ত হাইৱেৰ সোঁফালে আৰু বাওঁফালে যি মাটি অধিগ্ৰহণ কৰিছে হাইৱে অথৰিটিয়ে, সেই মাটিখিনি কাৰ্বি আংলং অট'নমাছ কাউঞ্চিলে ৰিজাৰ্ভ কৰিছে আৰু নীতি বহিৰ্ভূতভাৱে সেই মাটি ৰিজাৰ্ভ কৰাৰ কথা উল্লেখ কৰিছে, যাৰ বাবে যিসকল মানুহ তাৰ পৰা উচ্ছেদ হৈছে সেই লোকসকলে ইয়াৰ দ্বাৰা ক্ষতিপূৰণ নাপাব আৰু সেই টকা ক'লৈ যাব সেই প্ৰশ্ন উত্থাপন কৰিছে মহাজন ক্ৰয়ে। আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অতি ঘনিষ্ঠ হিচাপে খ্যাত তুলিৰাম ৰহাঙৰ প্ৰতি অভিযোগ উত্থাপন হৈছে আৰু তেওঁৰ দ্বাৰা পৰিচালিত কাৰ্বি আংলং অট'নমাছ কাউঞ্চিলে যিহেতু এই মাটি কেলেংকাৰী সংঘটিত কৰাৰ অভিযোগ উত্থাপন হৈছে, গতিকে তেখেতক এই সন্দৰ্ভত ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী উত্থাপন কৰিছে নাগৰিক সুৰক্ষা মঞ্চই। হয়, মহাজন ক্ৰ, আপুনি আৰু কিবা এটা ক'ব খুজিছে? হয়, আমি আপোনালোকৰ ক্ৰছ কাৰ্ণৰ যিটো চেনেল যোগেদি কাৰ্বি আংলঙৰ অট'নমাছ কাউঞ্চিল আৰু লগতে আমাৰ যিহেতু কালা জইণ্ট ছেক্ৰেটাৰী ইনচাৰ্জ ৰেভিনিউ আমাৰ তেনজিং ৰংপি, তেখেতসকলৰ আমাৰ আৰু এটা প্ৰশ্ন যে যিটো নেশ্যনেল হাইৱে 29 যিটো কাৰ্বি আংলং হৈ গৈছে তাৰ মাজত চিলভেটা বুলি এটা অঞ্চল আছে, বন অঞ্চল, এই বন অঞ্চলত আজি তাৰিখলৈকেও কোনো কাম কাজ আৰম্ভ হোৱা নাই, যিটো বহলীকৰণ কৰা কাৰ্যত আৰম্ভ হোৱা নাই। গতিকে সেইখিনিত আমাৰ প্ৰশ্ন হৈছে যে ইয়াত পাট্টা থকাসকলে 21 জনৰ নাম ইয়াত পাট্টা আছে আৰু ইতিমধ্যে 2019লৈকে সিহঁতে এই পাট্টাৰ নামত খাজনা দিয়া হৈছে কমপ্লিট, গতিকে সেইটো থাকিল। আৰু 2 নম্বৰ কথা হৈছে কি কালা যিটো গাইডলাইন্সৰ মতে আপোনালোকে যেতিয়া ভূমি অধিগ্ৰহণ কৰিব ইয়াৰ আগত আপোনালোকে ৰেভিনিউ অফিচত গৈ তাত ৰেকৰ্ড চাইহে আপোনালোকে এই অধিগ্ৰহণ কৰিব বুলি লিখা আছে, কিন্তু সেইখিনিত তেনজিং ৰংপিয়ে কি কৰিলে, তেখেতে নিজৰ হয়তো স্বাৰ্থত নে কিবা আছে চাগে, তেখেতে এই এৰিয়াটোত অঞ্চলটো খালী মাটি বুলি ৰিপৰ্ট দিয়া হৈছে আৰু এই দিয়াৰ বাবদ গেজেট অফ নটিফিকেশ্যন যিটো গভ অফ ইণ্ডিয়াৰ পৰা আহিছে যে এই এৰিয়াটো মাটি আপোনালোকে ল'ব পাৰে খালী মাটি বুলি লিখা আছে, কিন্তু অন্যফালেদি এই একেটা ভূমিতে ফৰেষ্টসকলে কৈছে এই এৰিয়াত অঞ্চলটো আমাৰ ফৰেষ্ট হয়, 1981ত গেজেট নটিফিকেশ্যন আছে সেইটো আমাৰ অঞ্চল হয়, ঠিক কাৰণ কথা যিয়ে নহওক এই অঞ্চলটো আজিলৈকেও কাম আৰম্ভ হোৱা নাই, কিন্তু একেই পথ একেই ৰাস্তাতে হৈ যোৱা আমাৰ যিটো শিলধৰমপুৰ এৰিয়া বুলি আছে এই শিলধৰমপুৰ এৰিয়াটো ইতিমধ্যে কাম সম্পূৰ্ণ পথত আছে, যিটো নেশ্যনেল হাইৱে কাম সম্পূৰ্ণ কৰাৰ পথত আছে, সেইকাৰণে আমাৰ এইখিনিত এটা সন্দেহ হৈ গ'ল যে যিহেতু মই বা আমি নাগৰিক সুৰক্ষা মঞ্চে কৈ গৈছোঁ অভিযোগ আনিছোঁ এছ কে মণ্ডলসকলে নিজৰ দখলত নামটো লৈ ভূমিটো লৈ লৈছে, ঠিক সেইদৰে এই অঞ্চলটোত জইণ্ট ছেক্ৰেটাৰীয়ে কালা তেনজিং ৰংপিয়ে কিবা ষড়যন্ত্ৰ আছে নেকি যে ইমান পলম কৰি এই অঞ্চলটোত কামটো আৰম্ভ হোৱা নাই বুলি আমাৰ সন্দেহ হৈ গ'ল, গতিকে সেই বিষয়েও তেখেতে ৰাইজক স্পষ্ট কৰি দিব লাগে কিহৰ কাৰণে আপুনি এইখিনিত কাম কাজ আৰম্ভ কৰা নাই, কাৰণ মিনিষ্ট্ৰি অফ ৰোড ট্ৰান্সপৰ্ট এণ্ড হাইৱেজ তাত এক আছে 3E বুলি এটা ছেকশ্যন আছে, সেই ছেকশ্যনৰ মতে তেখেতে এই পাৱাৰটো কিয় ইউজ কৰা নাই তেনজিং ৰংপিয়ে, গতিকে সেইখিনিত আমাৰ প্ৰশ্ন থাকিল যে আপোনাৰ কিবা ষড়যন্ত্ৰ আছে নেকি এই অঞ্চলটো যে আপুনি পলমকৈ ৰাখিছে, সেইটোত আমাক কাৰোবাৰ প্ৰেছাৰ আছে নেকি আপুনি কাম যে কাজ আৰম্ভ কৰিব পৰা নাই, সেইটো আমাৰ প্ৰশ্ন থাকিল।